नमस्कार सर बैदेक बदलीकरण सम्पर्क अति गुरुत्वपूर्ण खबर आज दिवे चेस्ा कर शिक्षामंत्री महोदय शिक्षक बदलीकरण सम्पर्क अति गुरुत्वपूर्ण घोषणा कर आज मैं ये भिडिओ जरिए अपना कबरें चेस्ा करम आशा करूँ अपना भिडिओ सकुए चाह और जिस बदलीकरण कारण आशार बट चाय आसने बदलीकरण हम कि लगे सकोखि कथा भिडिओ पाने सक्षम हम तेहले आकडिओ आरम्भ कर सर बैदेस आज शिक्षामंत्री महोदय मजुलीत गई और मजुलीत एक बक्तव्य बक्तव्य प्रदान करके कि शिक्षक बदलीकरण जी प्रक्रिया प्रक्रिया दुमाह भर आरम्भ हम बदलीकरण कारण सफ्टवेर डेवलप कर सफ्टवेर जरिए बदलीकरण प्रक्रिया हम और बदलीकरण कोनोधरण अफलाइन प्रक्रिया न बदलीकरण अनलाइन प्रक्रिया हम जिस दस बजर चाकरी कल सम्पूर्ण एक निर्दिष्ट ठाईत बदलीकरण कारण एप्लाई पड़े और एप्लाई कर क्षेत्र सम्पूर्ण योग्य विवेचित हम तार उपरी जो आन कदलीकरण कारण एप्लाई विचार उदाहरणस्वरूपे विशेष सक्षम उदाहरणस्वरूपे महिला क्या एप्लाई विचार कारण बदलीकरण जी सफ्टवेर डेवलप करें विशेष सुविधार व्यवस्था থাকি গতিকে আপোনালোকে এই কথাখিনি জানি নিশ্চয় উপকৃত হৈছে যে কি বদলিকৰণৰ প্ৰক্ৰিয়াটো কম সময়তে আৰম্ভ হ'ব আৰু এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ নিকাভাৱে হ'ব তেখেতে আজি কৈছে যে কি চৰকাৰে যোৱা চৰকাৰৰ দিনতে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে এখন বিশেষ আইনো হ'ল যে আমাৰ শিক্ষকসকলৰ বদলিকৰণৰ গোটেই প্ৰক্ৰিয়াটো এটা অনলাইন পৰ্টেলৰ যোগেদিহে হ'ব অফলাইন কোনো ধৰণৰ বদলিকৰণ নহয় গতিকে আমি এতিয়া এই অনলাইন পৰ্টেলটো আমি এটা ছফটৱেৰ হিউমেন ৰিসোর্স মেনেজমেণ্ট সিস্টেম ইয়াৰ এটা ট্ৰান্সফাৰ মডিউল এটা লৈ আমি ছফটৱেৰটো ডেভেলপ কৰাৰ কাম ইতিমধ্যে আমি আৰম্ভ কৰিলোঁ আমি হয়তো খুব বেছি ডেৰ মাহ সময় বা ডেৰ মাহৰ পৰা দুমাহ সময় লাগিব তাৰ ভিতৰতে আমি এই ছফটৱেৰটো অনলাইন পৰ্টেলটো আমি মুকলি কৰি দিম আৰু তেতিয়া তাত সকলোৱে পৰ্টেলত আবেদন কৰিব পাৰিব তাত বিভিন্ন ব্যৱস্থা আছে দহ বছৰ সম্পূৰ্ণ হোৱাসকল পোনপটীয়াভাৱে তেওঁলোকে বদলিৰ বাবে যোগ্য বিবেচিত হ'ব ইয়াৰ উপৰিও যিসকল আমাৰ বিভিন্ন মহিলা আছে দিব্যাংগ ব্যক্তি আছে তেওঁলোকৰ কাৰণে বিশেষ ব্যৱস্থাও সেই আইনখনতো আছে আমাৰ এই অনলাইন পৰ্টেলটোতো থাকিব কৰিব পাৰিব গতিকে শ্ৰোতা সাহেবসকল আজিলৈকে ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে অনুগ্ৰহ কৰি আগলৈকে ফৰৱাৰ্ড কৰিব।